মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোক আটাইকে এই ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। এই ভিডিঅ'ত সপ্তম শ্ৰেণীৰ গণিতৰ অনুশীলনী 8.1 প্ৰশ্নসমূহৰ সমাধান আলোচনা কৰিম। আহাচোন মূল আলোচনালৈকে আগবাঢ়ো। তোমালোকে অনুশীলনীৰ সমস্যাসমূহ সমাধান কৰাৰ আগতে কেইটামান কথা মনত পেলোৱাৰ প্ৰয়োজন, সেইকেইটা আগতে আলোচনা কৰোঁ আহা। প্ৰথমতে অনুপাত। তোমালোকে অনুপাত সম্পৰ্কে আগতেও শিকি আহিছা। এই ভিডিঅ'ত তোমালোকক অনুপাতৰ ধাৰণাটো আকৌ এবাৰ মনত পেলাই দিছোঁ। তোমালোকে মনত ৰাখিবা, অনুপাত দুটা একেজাতীয় ৰাশিৰ এটা আনটোৰ কিমান গুণ তুলনা কৰাকে অনুপাত বুলি কোৱা হয়। যেনে 50 পইচা আৰু 10 টকাৰ অনুপাত সমান 50 অনুপাত 1000 সমান 1 অনুপাত 20। ইয়াত 50 পইচা আৰু 10 টকা দুয়োটা একেজাতীয়, কিন্তু একক বেলেগ বেলেগ। এটা পইচা এটা টকা, 10 টকাক আমি পইচালৈ ৰূপান্তৰ কৰাত 1000 হৈছে। এতিয়া 50 আৰু 1000ৰ অনুপাত বাহিৰ কৰিছোঁ। দুয়োকে আমি লঘিষ্ঠ আকাৰলৈ নিছোঁ, ইয়াত 1 অনুপাত 20 পালোঁ। গতিকে তোমালোকে এই অনুপাতৰ কথা মনত ৰাখিব লাগিব। ইয়াৰ পিছত তোমালোকে মনত ৰাখিব লাগিব সমতুল্য অনুপাত। 2 বা ততোধিক অনুপাত সমান হ'লে সিহঁতক সমতুল্য অনুপাত বুলি কোৱা হয়। যেনে 1 অনুপাত 5 আৰু 20 অনুপাত 100 সমতুল্য অনুপাত, কাৰণ 1 অনুপাত 5 সমান 20 অনুপাত 100 দুটা সমান। তাৰমানে দুটা বা তাতকৈ বেছি অনুপাত সমান হ'লেই সিহঁতক সমতুল্য অনুপাত বুলি কোৱা হয়। অৱশ্যে সমতুল্য অনুপাতলৈ ৰূপান্তৰ কৰোঁতে দিয়া থকা অনুপাতবোৰক আমি সদৃশ ভগ্নাংশলৈ ৰূপান্তৰ কৰিলে অতি সহজে আমি তুলনা কৰি ক'ব পাৰোঁ যে দিয়া অনুপাতবোৰ সমতুল্য হয় নে নাই। এইবাৰ আমি আৰু এটা গুৰুত্বপূৰ্ণ ধাৰণাৰ কথা আলোচনা কৰোঁ, সেয়া হ'ল ঐকিক পদ্ধতি। তোমালোকে এই পদ্ধতিৰ বিষয়েও আগৰ শ্ৰেণীত শিকিছা, যি পদ্ধতিত প্ৰথমে 1 এককৰ মান উলিয়াই পিছত প্ৰয়োজনীয় সংখ্যক এককৰ মান উলিওৱা হয়, তাকে ঐকিক পদ্ধতি বুলি কোৱা হয়। এই পদ্ধতিত কি কৰা হয়, প্ৰথমতে এটাৰ মান উলিওৱা হয় আৰু এটাৰ মানৰ পৰা পিছত যিমানটাৰ প্ৰয়োজন হয় সিমানৰ মান উলিওৱা হয়। যেনে আমি উদাহৰণস্বৰূপে লৈছোঁ 10টা কলমৰ দাম 50 টকা হ'লে 7টা কলমৰ দাম কিমান। এই সমস্যাটো সমাধান কৰিবলৈ যাওঁতে ইয়াত 10টা কলমৰ দাম 50 টকা দিয়া আছে। ইয়াৰ পৰা আমি প্ৰথমতে এটা কলমৰ দাম উলিয়াব লাগিব, তাৰপিছতহে আমি তাৰে পৰা 7টা কলমৰ দাম উলিয়াব পাৰিম। আহাচোন সমস্যাটো আমি সমাধান কৰি চাওঁ। 10টা কলমৰ দাম সমান 50 টকা। এতেকে এটা কলমৰ দাম কিমান হ'ব, ইয়াত যিহেতুকে 10ৰ ঠাইত 1 হৈছে, কমি গৈছে, গতিকে 10 আমি 50ক হৰণ কৰিব লাগিব। 10 50ত 5 বাৰ যায়, গতিকে 5 টকা। অৰ্থাৎ 10টা কলমৰ দাম 50 টকা হ'লে এটা কলমৰ দাম 5 টকা। এইবাৰ আমি এই এটাৰ পৰা আকৌ 7টাৰ মান উলিয়াব পাৰোঁ। এতেকে চোৱা, 7টা কলমৰ দাম সমান এটা কলমৰ দাম 5ক 7ৰে পূৰণ কৰিছোঁ, 7 5 গুণ 35 টকা। এইদৰে আমি ঐকিক পদ্ধতি ব্যৱহাৰ কৰি বিভিন্ন সমস্যা সমাধান কৰিব পাৰোঁ। এইবাৰ আমি অনুশীলনীটি 8.1লৈকে আগবাঢ়ো। যে অনুপাতবোৰ ওলোৱা 1 নম্বৰত দিয়া আছে। তাৰে প্ৰথমটোত আছে 5 কিলোমিটাৰ আৰু 500 মিটাৰ। এই সমস্যাটোৱে আমি প্ৰথমতে সমাধান কৰোঁ। ইয়াত দুটা একেজাতীয় ৰাশি, কিন্তু দুটাৰ একক বেলেগ বেলেগ, সেয়ে আমি দুটাক এককত প্ৰকাশ কৰি ল'ব লাগিব। আমি জানো যে 1 কিলোমিটাৰ সমান 1000 মিটাৰ। এতেকে 5 কিলোমিটাৰ সমান কিমান হ'ব, 1000 পূৰণ 5 কৰিলে হ'ল 5000 মিটাৰ। এতিয়া আমি এই 5000 মিটাৰ আৰু 500 মিটাৰৰ অনুপাত উলিয়াম। এতেকে উলিয়াব লগা অনুপাত সমান, আমি ভগ্নাংশ আকাৰত লিখিছোঁ 500 ভাগত 5000। দুয়োৰে যদি 0 0 দুটা কাটি দিওঁ তেতিয়া 5 ভাগৰ 50 হ'ল। আকৌ 5এদি কটাকটি কৰিলে 5 5ত 1 বাৰ যায়, 5 50ত 10 বাৰ যায়, সেয়ে 1 ভাগৰ 10 হ'ল। গতিকে উলিয়াব লগা অনুপাতটো হ'ল 10 অনুপাতে। তোমালোকে মনত ৰাখিবা, পাই আহিছা যে অনুপাতবিলাক এককবিহীন ভগ্নাংশ। গতিকে যে ভগ্নাংশ পাইছিলোঁ আমি তাৰ পৰা অনুপাতত লিখিলোঁ, বা অনুপাত থাকিলে তাক আমি ভগ্নাংশত লিখিব পাৰোঁ। এইবাৰ আমি 2 নম্বৰ প্ৰশ্নটো চাওঁ। 2 নম্বৰত আছে 6 সপ্তাহ আৰু 21 দিন। ইয়াতো দুটা একেজাতীয় ৰাশি সময়
ইটো একক বেলেগ বেলেগ, গতিকে আমি এক এককত নি ল'ব লাগিব। এতিয়া এই আগৰটোৰ দৰে আমি জানো যে এক সপ্তাহ সমান কিমান 7 দিন, এতেকে 6 সপ্তাহ সমান কিমান হ'ব 42 দিন, কাৰণ 7 6 গুণ 42। এইবাৰ আমি 42 আৰু 21 অনুপাত উলিয়াম, সেইটোই হ'ব আমাৰ উলিয়াব লগা অনুপাত। এতেকে উলিয়াব লগা অনুপাত সমান 21/42। এতিয়া যদি তোমালোকে নেওতা মনত পেলোৱা বা হিচাপ মনত পেলোৱা, 21 একবাৰ যায়, 21 42 দুইবাৰ যায়, কাৰণ 21 2 গুণে 42, গতিকে আমি 1/2 পালোঁ। 1/2 অনুপাত হিচাপত লিখিলে হয় 2:1। এইবাৰ আমি একৰ 3 নম্বৰ প্ৰশ্নটো চাওঁ। 30 দিন আৰু 210 ঘণ্টা, ইয়াতো দুটা ৰাশি একে জাতীয় কিন্তু বেলেগ বেলেগ এককযুক্ত, গতিকে আমি এক এককত ৰূপান্তৰ কৰি ল'ব লাগিব। গতিকে ইয়াৰ আগত কৰাৰ দৰে লিখা, আমি জানো যে একদিন কিমান 24 ঘণ্টা, এতেকে 30 দিন সমান কিমান হ'ব 24 পূৰণ 3, 24 3 গুণ 72 আৰু এটা শূন্য, গতিকে 720 ঘণ্টা হ'ল। এতেকে উলিয়াব লগা অনুপাত সমান কি হ'ব 210/720, 0 বাদ দিলে হয় 21/72। 2কে 3 দি কাটিলে 3, 21 7 বাৰ যায় আৰু 3 72 24 বাৰ যায়, সেয়ে 7/24 হ'ল। 7/24 অনুপাত হিচাপত লিখিলে হয় 24:7। এবাৰ আমি 4 নম্বৰ প্ৰশ্নটো চাওঁ। একৰ 4 নম্বৰ 12 মিটাৰ আৰু 100 চেণ্টিমিটাৰ। ইয়াৰো একে জাতীয় ৰাশি দুটা বেলেগ বেলেগ এককত আছে, সেয়ে আমি এক এককত ৰূপান্তৰ কৰিম। আমি জানো যে 1 মিটাৰ সমান 100 চেণ্টিমিটাৰ, এতেকে 12 মিটাৰ সমান 1 পূৰণ 12 চেণ্টিমিটাৰ, গতিকে 100 আৰু 12 পূৰণ কৰাত 12 1 গুণ 12 চেণ্টিমিটাৰ হ'ল। এতেকে উলিয়াব লগা অনুপাত সমান 100/12, 0 কাটাকাটি কৰিলে 1/12 হ'ল, আৰু ইয়াক অনুপাত হিচাপত লিখিলে পাওঁ 12:1। এইবাৰ আমি একৰ শেষ প্ৰশ্ন 5 নম্বৰ। 5 নম্বৰটো চাওঁ। 5 নম্বৰত আছে 7 বছৰ আৰু 18 মাহ। ইয়াতো একে জাতীয় ৰাশি বেলেগ বেলেগ এককত আছে, গতিকে প্ৰথমতে আমি এক এককত ৰূপান্তৰ কৰিম। আমি জানো যে 1 বছৰ সমান 12 মাহ, এতেকে 7 বছৰ সমান 12 পূৰণ 7, 12 7 গুণ 84 মাহ। এতেকে উলিয়াব লগা অনুপাত কি হ'ব 18/84। যদি আমি লঘিষ্ঠ আকাৰলৈ নিওঁ তেনেহ'লে 3/14 হয়, তাৰমানে 2কে 6 দি হৰণ যায়, 18 6 3 বাৰ, 6 18 3 বাৰ আৰু 6 84 14 বাৰ, গতিকে আমি 3/14 পালোঁ। ইয়াক অনুপাত আকাৰত লিখিলে হয় 14:3। এইবাৰ আমি 2 নম্বৰ প্ৰশ্নটোলৈকে আগবাঢ়ো। 2 নম্বৰত আছে তলৰ অনুপাতবোৰ সমতুল্য হয় নে নহয় বিচাৰ কৰা। ইয়াত অনুপাত দিয়া আছে, এইবিলাক সমতুল্য হয় নে নাই আমি বিচাৰ কৰিব লাগিব। 1 নম্বৰত আছে 4:5 আৰু 2:3, গতিকে সমতুল্য হয় নে নহয় বিচাৰ কৰাৰ বাবে ইহঁতক আমি সদৃশ ভগ্নাংশলৈ ৰূপান্তৰ কৰিম। প্ৰথমতে দিয়া প্ৰথম অনুপাতটোক ভগ্নাংশ আকাৰত লিখিছোঁ, তাৰপিছত দ্বিতীয় অনুপাতটোক ভগ্নাংশ আকাৰত লিখিছোঁ। এই ক্ষেত্ৰত আমি কি কৰিছোঁ, প্ৰথম অনুপাতটোৰ বা ভগ্নাংশটোৰ হৰলব 2কে দ্বিতীয়টোৰ হৰেৰে পূৰণ কৰিছোঁ, একেদৰে দ্বিতীয়টোক প্ৰথমটোৰ হৰেৰে পূৰণ কৰিছোঁ। পূৰণ কৰাত প্ৰথমটোৰ বেলিকা পালোঁ 5 3 গুণ 15 4 3 গুণ 12, আৰু দ্বিতীয়টোৰ বেলিকা পালোঁ 2 5 গুণ 10 আৰু তলত পালোঁ 3 5 গুণ 15। এই ক্ষেত্ৰত দেখা গ'ল আমি যে দুটা লঘিষ্ঠ ৰূপ পালোঁ, সেই লঘিষ্ঠ ৰূপ দুটা কিন্তু সমান নহয়, গতিকে আমাক যি দুটা অনুপাত দিয়া আছে সেই অনুপাত দুটা কি নহয় সমতুল্য নহয়। ইয়াত আমি লিখিছোঁ আমি সদৃশ ৰূপলৈ নিয়া অনুপাত দুটা সমান নহয়, গতিকে 4:5 আৰু 2:3 সমতুল্য নহয়। এইবাৰ 2 নম্বৰটো চাওঁ। ইয়াত আছে 7:15 আৰু 21:45। এই দুটা অনুপাত লক্ষ্য কৰিলে দেখা যায় এই দুটাৰ যি দুটা অন্তপদ, প্ৰথমটোত 15, দ্বিতীয়টোত 45, এটা আনটোৰ উৎপাদক, অৰ্থাৎ 15 হৈছে 45ৰ উৎপাদক। গতিকে আমি দুটাৰে অন্তপদ আমি 45 বনাব পাৰোঁ। আহাচোন বনাই চাওঁ। আগৰটোৰ দৰে
গতিকে 7 অনুপাত 15 আমি 15 ভাগের 7 লিখেছি। 15 ভাগের 7 2কে 3 দিয়ে পূরণ দিচ্ছি। 3 দিয়ে পূরণ দেওয়া 45 হয়। 45 ভাগের 21। দ্বিতীয়টো 45 ভাগের 21 আছে, ইয়াত 1 দিয়ে পূরণ দিচ্ছি। তোমালোকে পূরণ নিদিবও পারা, পূরণ নিদিলেও হয়। দুই ক্ষেত্ৰত দেখা গ'ল সদৃশ ৰূপ কি হৈছে, সমান হৈছে। এ থেকে আমি লিখিব পাৰোঁ কি, যে যেহেতুকে 45 ভাগৰ 21 সমান 45 ভাগৰ 21, এই দুটাকেও পাইছোঁ কাৰ পৰা, 7 অনুপাত 15 আৰু 21 অনুপাত 45 পৰা। সেয়ে 7 অনুপাত 15 আৰু 21 অনুপাত 45 সমতুল্য। এবার আমি 3 নম্বরটো চাওঁ। 2 ৰ 3 নম্বৰ। ইয়াত আছে 6 অনুপাত 8 আৰু 54 অনুপাত 72। ইয়াতো এই দুটা অনুপাতত যে দুটা অন্তপদ 8 আৰু 72, 8 72 উৎপাদক। গতিকে আমি দুটাৰে অন্তপদ একে বনাম, 72 বনাম, সদৃশ বনাম। তাৰ বাবে প্ৰথম অনুপাতটোক আমি অন্তপদ আদিপদ 2কে 9 দিয়ে পূৰণ দিছোঁ, ইয়াত 72 ভাগৰ 54 হ'ল। দ্বিতীয়টোক আদিপদ আৰু অন্তপদ 2কে 1 দিয়ে পূৰণ দিছোঁ, পূৰণ দিয়াত 72 ভাগৰ 74 হ'ল। দুটাই সমান হয়। যেহেতু 72 ভাগৰ 74 সমান 72 ভাগৰ 74, এ থেকে 6 অনুপাত 8 আৰু 54 অনুপাত 72। এবার আমি 4 নম্বৰ প্ৰশ্নটো চাওঁ। 4 নম্বৰত আছে 13 অনুপাত 14 আৰু 14 অনুপাত 13। দুয়োকে আমি সদৃশ ৰূপলৈ নিব লাগিব প্ৰথমতে। সেয়ে প্ৰথমতে লিখিছোঁ 13 অনুপাত 14 সমান 14 ভাগৰ 13 সমান 14 ভাগৰ 13 2 হৰলবক 13 দিয়ে পূৰণ দিছোঁ, পূৰণ দিয়াত 182 ভাগৰ 169 পালোঁ। সেইদৰে দ্বিতীয় অনুপাতটোক আমি লিখিছোঁ 13 ভাগৰ 14 দুয়োকে, অৰ্থাৎ আদিপদ আৰু অন্তপদ 2কে 14 দিয়ে পূৰণ দিছোঁ, পূৰণ দিয়াত পালোঁ 182 ভাগৰ 196। দেখা গ'ল এই সদৃশ ৰূপ দুটা কি নহয়, সমান নহয়। যেহেতুকে 182 ভাগৰ 169 সমান নহয় 182 ভাগৰ 196, এ থেকে 13 অনুপাত 14 আৰু 14 অনুপাত 13 সমতুল্য নহয়। এবার আমি 8.1 অনুশীলনী 8.1-ৰ 3 নম্বৰ প্ৰশ্নটো আলোচনা কৰোঁ। 3 নম্বৰত আছে 3টা জ্যামিতি বাকচৰ দাম 33 টকা, 286 টকাত কিমানটা বাকচ পোৱা যাব। এই সমস্যাটো আমি ঐকিক পদ্ধতিৰ জৰিয়তে অতি সহজেই সমাধান কৰিব পাৰোঁ। আহাচোন সমাধান কৰোঁ। আমি লিখোঁ 33 টকাত পোৱা যায় 3টা বাকচ। 33 টকাতে 3টা বাকচ পোৱা যায়। এ থেকে প্ৰথমতে আমি 1 টকাত কিমানটা বাকচ পোৱা যাব সেইটো উলিয়াব লাগিব। সেইটোত 1 33ৰ ঠাইত লিখাত 33 সোঁফালে যায় হৰণফল, যে 1 টকাত পোৱা যায় 33 ভাগৰ 3টা বাকচ। এ থেকে 286 টকাত পোৱা যায় সমান 33 ভাগৰ 3 পূৰণ 286টা বাকচ। এতিয়া এই 33 ভাগৰ 3 দিয়ে হৰণ দিলে 11 ভাগৰ 1 হ'ল, পূৰণ 286। এইখিনি পূৰণ কৰাত 11 ভাগৰ 286 হ'ল। 11 দিয়ে 286 হৰণ কৰিলে 11 28 দুইবাৰ যায় 6 থাকে, 6 আৰু 6 66, 66 11 যায় 6 বাৰ। সেয়ে আমি পালোঁ 26টা বাকচ, অৰ্থাৎ 286 টকাত আমি 26টা বাকচ কিনিব পাৰিম। এবার আহা 4 নম্বৰ প্ৰশ্নটোলৈকে আগবাঢ়ো। 4 নম্বৰত আছে কল্পনাই 160 টকাত 10টা বল কিনিলে আৰু জয়মতীয়ে 128 টকাত 8টা বল কিনিলে। দুয়োগৰাকীয়ে একে দামত কিনিব পাৰিলেনে? ইয়াতো আমি ঐকিক নিয়ম যদি প্ৰয়োগ কৰোঁ, দুয়োৱে কিনা এটাকৈ বলৰ দাম আমি উলিয়াম। আহাচোন সমাধানটো লিখোঁ। কল্পনাই কিনা 10টা বলৰ দাম কিমান, সমান 180 টকা। এ থেকে কল্পনাই কিনা এটা বলৰ দাম কিমান হ'ব, 10 দিয়ে হৰণ দিব লাগিব। 10 দিয়ে 160 হৰণ দিয়াত 0 কাটা গ'লে 1 16 বাজে, গতিকে 16 টকা। আকৌ জয়মতীয়ে কিনা 8টা বলৰ দাম কিমান, 128 টকা। এ থেকে জয়মতীয়ে কিনা এটা বলৰ দাম কিমান, 8 ভাগৰ 128 টকা। এতিয়া 8 দিয়ে 128 হৰণ কৰাত 16 হ'ল, অৰ্থাৎ দুই ক্ষেত্ৰতে এটা বলৰ দাম একে 16 টকা। সেয়ে আমি লিখিব পাৰোঁ যে দুয়োগৰাকীয়ে একে দামত কিনিব পাৰিলে। এইবাৰ আমি এই অনুশীলনীৰ শেষ প্ৰশ্ন 5 নম্বৰ চাওঁ। জেনেলিয়াই গোটেই বছৰটোত ঘৰ ভাড়া দিয়ে 66,000 টকা। যদি তেওঁ 3 মাহৰ মূৰে মূৰে ভাড়া দিব বিচাৰে তেন্তে কিমান টকা দিব লাগিব। তাৰমানে জেনেলিয়াই ঘৰ ভাড়া কৰি থাকে আৰু ঘৰ ভাড়া বাবদ বছৰেকত 66,000 টকা দিব লাগে। তাই
তিনি মাহৰ মূৰে মূৰে ভাড়া দিব লাগিলে একেলগে কিমান টকা দিব লাগিব সেইটো উলিয়াব দিছে। এইটো আমি ঐকিক পদ্ধতিৰ জৰিয়তে সমাধান কৰিব পাৰোঁ। এতিয়া আমি জানো যে 1 বছৰ সমান 12 মাহ, গতিকে আমি 1 বছৰৰ ঠাইত 12 মাহ লিখিব পাৰোঁ। গতিকে জেনেলিয়াই 12 মাহৰ ঘৰ ভাড়া দিয়ে কিমান ৬৬,০০০ টকা। এতেকে জেনেলিয়াই 1 মাহৰ ঘৰ ভাড়া দিয়ে কিমান 12টো হৰণ হ'ব, 12 দি ৬৬,০০০ হৰণ কৰিছে। হৰণ কৰিলে আমি কিমান পাম 12 ৬৬ মানে 5 বাৰ 60, 5 বাৰ 60, 6 থাকিল 6 শূন্য 60, 60 তাকো 5 বাৰ, 2টা শূন্য থাকিল 2টা শূন্য 2টা শূন্য বাৰ, সেয়ে পালোঁ আমি 1 মাহৰ ঘৰ ভাড়া দিয়ে ৫,৫০০ টকা। এতেকে জেনেলিয়াই 3 মাহৰ ঘৰ ভাড়া দিয়ে কিমান ৫,৫০০ পূৰণ 3, ৫,৫০০ আৰু 3 পূৰণ কৰিলে কিমান হ'ব 3 শূন্য গুণ 0, 3 শূন্য গুণ 0, 3 5 গুণ 15 বাৰ থাকিলে 3 5 গুণ 15 16, অৰ্থাৎ 16,৫০০ টকা। এই ভিডিঅ'ত এইখিনিয়ে। তোমালোকৰ ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবা, আৰু যদি তোমালোকে এই চেনেলত নতুন তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবা। ধন্যবাদ।